Namaskar, Apuni Saise, Live Hour, Moi Joint Madhav Goswami. Punar Hadharan Janatar Uporot Madhomar, Dek Juri Briddhi Kora Hol, Toll Tax. আজিৰে পৰা দেখজুৰি বৃদ্ধি কৰা হৈছে টোল গেটৰ মাছুল সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ প্ৰাক মুহূৰ্তত টোল কৰ বৃদ্ধি কৰি ৰামটাঙৰ কোঠাইছে সাধাৰণ জনতাক আজিৰে পৰা 3ৰ পৰা 5 শতাংশ বৃদ্ধি কৰা হৈছে টোল টেক্স এতিয়াৰে পৰা প্ৰতিখন টোল গেটত 3ৰ পৰা 5 শতাংশ অতিৰিক্ত মাছুল দিব লাগিব প্ৰতিখন বাহনে ইতিমধ্যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে জাৰি কৰিছে এই নিৰ্দেশনা নিৰ্বাচনৰ বাবে টোল টেক্স বৃদ্ধি স্থগিত ৰাখিছিল যদিও নিৰ্বাচন হৈ গোৱাৰ পিছতে মাধমৰ কোঠালে দেখবাকি ইফালে বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথ আৰু আনফালে বঢ়াই আছে টোলকৰ আৰু জাক লৈ এতিয়া সমগ্র ৰাজ্যবাসীৰ মাজত দেশবাসীৰ মাজত তীব্র প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কাৰণ ৰাজ্যত ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত অৱস্থা ফোরলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য এতিয়াও সম্পূৰ্ণ কৰি তুলিব পৰা নাই ঠায়ে ঠায়ে নিৰ্মাণ কাৰ্যৰ নামত মৰণ ফান পাতি থৈছে ঠায়ে ঠায়ে প্ৰকাণ্ড প্ৰকাণ্ড গাঁত যান বাহনৰ চলাচলৰ ক্ষেত্ৰত ভীষণ সমস্যাৰ সন্মুখীন হয় চালক তথা যাত্ৰীসকল আৰু তাৰ মাজতে এইবাৰ 3ৰ পৰা 5 শতাংশ বৃদ্ধি কৰা হৈছে টোল টেক্স আৰু সেই অনুসৰি আমি এই মুহূৰ্তত টিভি স্ক্ৰিনত আপোনাক দেখুৱাইছো বিভিন্ন যান বাহনে কিমান টোল কৰ এতিয়া ভৰিব লাগিব আজিৰে পৰা কাৰ্যকৰী হৈছে বৰ্ধিত টোল কৰ আজিৰে পৰা দেশজুৰি টোল মাছুল বৃদ্ধি কৰা হৈছে বাছ ট্ৰাকৰ টোল কৰ 455 পৰা 480 টকালৈ বৃদ্ধি 680 পৰা 720 টকা লঘু বাহনৰ ক্ষেত্ৰত বাণিজ্যিক 3XL 495 পৰা 525 এদিনত অহা যোৱা যাত্ৰীৰ বাবদ 3XLৰ বাবদ টোল কৰ বৃদ্ধি কৰা হৈছে মুঠৰ ওপৰত এক ৰাম তাঙোন সুধোৱা হৈছে সমগ্র দেশবাসী তথা ৰাজ্যবাসীক ইতিমধ্যে অসমত কেইবাখনো টোল টেক্স বিশেষকৈ 14খন সক্ৰিয় টোল প্লাজাৰ পৰা মাছুল সংগ্ৰহ কৰা হয় প্ৰতিদিনে একেদৰে মুকলি হোৱাৰ পথত আন কেইবাখনো টোল প্লাজা ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণ নোহোৱাকৈ এনেদৰে টোল কৰ বৃদ্ধিক লৈ সমগ্ৰ দেশবাসীৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে অসমতো যাত্ৰীসকলৰ লগতে বিভিন্ন দল সংগঠনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এয়াই হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা টিভিৰ সোমাজত এয়া ৰাষ্ট্ৰীয় ঘাইপথ আমি দেখুৱাইছো আপোনাক আমাৰ বিভিন্ন প্ৰান্তত থকা সাংবাদিকসকলে প্ৰতিদিনে ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাতৰি যুগুত কৰে আমি সম্প্ৰচাৰ কৰি আহিছো ৰাষ্ট্ৰীয় ঘাইপথৰ এই দুৰৱস্থাৰ বাতৰি বিশেষকৈ উজনি অসম যোৰহাটৰ পৰা উজনি অসমলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ ফোরলেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথ আজি 8-9 বছৰ ধৰি সম্পূৰ্ণ কৰিব পৰা নাই ৰাজপথত বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি হৈছে এজাক সামান্য বৰষুণ দিলেই সাগৰ সদৃশ বানত বুৰ যায় ৰাষ্ট্ৰীয় ঘাইপথ গতিকে এনেকুৱা এটা দুৰৱস্থা বাটপথৰ উন্নীতকৰণ নোহোৱাকৈ ৰাষ্ট্ৰীয় ঘাইপথ সম্পূৰ্ণ নকৰাকৈ এনেদৰে বাৰে বাৰে টোল কৰ বৃদ্ধিক লৈ ৰাইজৰ মাজত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই মুহূৰ্তত দুগৰাকীকৈ সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপন কৰিছো নগাঁৱৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা আমাৰ সৈতে আছে দবকাৰ পৰা আব্দুল হাকিম আছে আমাৰ সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত নীলোৎপল আপোনাৰ কাষলৈ আহিছো কাইলৈ ঘোষণা কৰা হ'ব সাধাৰণ নিৰ্বাচনৰ ফলাফল কিন্তু তাৰ প্ৰাক মুহূৰ্তত এনেদৰেই কেন্দ্ৰীয় চৰকাৰে দেশবাসীক সোধাইছে ৰামটাঙোন নিশ্চয় জয়ন্ত আমি আজি পুৱাৰ ভাগত এটা ফেচবুক লাইভ দিছিলোঁ যেতিয়া আমি ইয়ালৈ আহি আছিলোঁ এই ৰাষ্ট্ৰীয় ঘাইপথটোত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত এই যি চাৰিলেন যিটো ৰাষ্ট্ৰীয় ঘাইপথ তাত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত ডিমৌ ৰহা জাগিৰোদ আৰু কঠিয়াতলি এই ঠাইসমূহে যোন ৰাষ্ট্ৰীয় ঘাইপথে ফোরলেন ৰাষ্ট্ৰীয় ঘাইপথে গৈছে তেওঁলোকে বুজি পাইছে যে ৰাষ্ট্ৰীয় ঘাইপথ কেনেকুৱা হৈ আছে আৰু তাৰপিছত যি নিৰ্বাচনৰ যি ফলাফল ঘোষণাৰ আগমুহূৰ্তত যেতিয়া তেওঁলোকে গম পাইছে যে ইতিমধ্যে এক্সিট পোলত বিজেপি চৰকাৰ হোৱাটো নিশ্চিত হৈছে তাৰপিছতে 2-3% যি বৰ্তমান 2-5% বৰ্তমান 3-5% বৰ্তমান তেওঁলোকে টোল টেক্স বৃদ্ধি কৰিছে মই দেখুৱাইছোঁ এয়া হৈছে ৰহা টোল গেট মই জয়ন্তৰ কথা ক'ব লাগিব যে যি ৰাষ্ট্ৰীয় ঘাইপথ যি ভাৰতৰ অন্য ঠাইত যি আছে তাৰ তুলনাত ভাৰতৰ যি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথক কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ বুলি নকয় অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত আচলতে টোল টেক্স বৃদ্ধি কৰাৰ কোনো অধিকাৰেই নাইকিয়া কাৰণ ইয়াত আমি আজি পুৱাৰ ভাগত যেতিয়া নগাঁৱৰ পৰা যেতিয়া বৰ্তমান ৰহালৈ আহিছিলোঁ মাত্ৰ 20 কিলোমিটাৰ পথ এই ফোরলেনেৰে আহোঁতে প্ৰায় 45 মিনিট সময় লাগিছে গতিকে সেইটো ফোরলেন এক্সপ্ৰেছ হাইৱে বুলি নকয় আমি জানিবলৈ চেষ্টা কৰিম বৰ্তমান ইয়াত যিহেতু বিভিন্ন লোক আহি আছে আমি যি টোল টেক্স বৰ্তমান দিবলৈ আহি আছে আমি তেওঁলোকৰ মন্তব্য ল'ব চাই তেওঁলোকে কেনেকুৱা কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যি ৰাষ্ট্ৰীয় ঘাইপথলৈ বৰ্তমান তেওঁলোক আহিছে মই জানিবলৈ চেষ্টা কৰিম এগৰাকী হয়তো লখিমপুৰৰ পৰা আহিছে
মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ পৰা মই দেখুৱাইছোঁ, বৰ্তমান এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচৰা নাই। আমি যদি এইফালে যাওঁ, বৰ্তমান যিহেতু এইফালে যাত্ৰীবাহী বাহন আছে, আমি জানিবলৈ চেষ্টা কৰিম তেওঁলোকৰ পৰা যি বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ৰাষ্ট্ৰীয় ঘাইপথত মই যি দেখিবলৈ পোৱা গৈছে বৰ্তমান পুৱাৰে পৰা যি এক বৰ্তমান যথেষ্ট ৰাইজে অসুবিধাৰ মাজত আহিব লগা হৈছে। ডিমৌৰ পৰা যদি চোৱা যায়, ডিমৌৰ পৰা বৰ্তমান ইয়ালৈ ৰহালে আহোঁতে প্ৰায় 25 মিনিটৰ ওপৰত সময় লাগিছে। মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম, আপুনি এইফালেদি আহিছে, এখন অভাৰব্ৰিজৰ তলেদি আপুনি আহোঁতে প্ৰায় গাড়ী সোমাই গৈছে ৰাষ্ট্ৰীয় ঘাইপথ। হয় হয়, বহুত বেয়া ৰাস্তা, ৰাস্তা এনেই টোলবিলাক লয় চৰকাৰে, কি কৰে আৰু টোল টেক্স বাঢ়িছে। অঁ, টোল টেক্স বাঢ়িছে, ইমান ৰাস্তা বেয়া, একদম বহুত বেয়া ৰাস্তা, বেয়া ৰাস্তা, টোল টেক্স বঢ়োৱা অধিকাৰ আছে জানো? নাই নাই, এইবিলাক এনেই চৰকাৰে এনেই আৰু গাঁৱলতি কৰি আছে। নিশ্চয় নিশ্চয় মই দেখুৱাইছোঁ বৰ্তমান এই ইমান বেয়া ৰাস্তা, যি একেবাৰে বৰ্তমান যি জৰাজীৰ্ণ এটা পথ, সেই পথছোৱাত ৰাস্তাত যি বঢ়াইছে, মই আপোনাৰ পৰা ব্যৱস্থা কৰিম। মই আপুনি ক'ৰ পৰা আহিছে? মই হুজাইৰ পৰা আহিছোঁ। হুজাইৰ পৰা আহিছে, হুজাইৰ পৰা আহোঁতে আপুনি দুটা টোল, এটা টোল চিট পে কৰিলে আপুনি? হয়, আৰু এইপিনে আহোঁতে এই টোল টেক্সটো পোৱা, টোল গেট পোৱা আগত এই টোল গেটলৈকে পোৱাৰ এক ঘণ্টাৰ ওপৰত হৈ গ'ল। এক ঘণ্টাৰ ওপৰত হ'ল, ইমানেই বেয়া, ইমানেই বেয়া, আমি টোল দি আছোঁ কিন্তু ৰাস্তা ইমানেই। টোল টেক্স বঢ়াৰ অধিকাৰ আছেনে? হয়, নাই নাই, বঢ়াৰ কোনো অধিকাৰেই নাই এনেকুৱা কণ্ডিশ্যন। নিশ্চয় টোল টেক্স বঢ়াৰ কোনো অধিকাৰ নাই। অসমৰ ৰাষ্ট্ৰীয় ঘাইপথক ৰাষ্ট্ৰীয় ঘাইপথ বুলি কোৱা নহয়। আপুনি আহিছে ৰাষ্ট্ৰীয় ঘাইপথে? হয়, কেনেকুৱা পাইছে ৰাস্তা? এই বহুত বেয়া, একদম অৱস্থা নাই। নিশ্চয় ৰাষ্ট্ৰীয় ঘাইপথ আছে জয়ন্ত, আমি দেখুৱাইছো অসমৰ ৰাষ্ট্ৰীয় ঘাইপথত ঘাইপথ কেইটা টোল টেক্স বঢ়াৰ কোনো অধিকাৰ নাইকিয়া। আৰু যি এক ভয়ংকৰ বৰ্তমান যি অৱস্থাৰে বৰ্তমান ৰাইজ আহিব লগা হৈছে, যি এক ভয়ংকৰ পথ, বিপদ সংকুল ভাৱে জয়ন্ত, আৰু এইদৰে বৰ্তমান ৰাইজে অসন্তুষ্টি ব্যক্ত কৰিছে। মই দেখুৱাইছো যি জৰুৰীকালীন সেৱাই হওক বা বিভিন্ন যি লোক হওক, তেওঁলোকে বৰ্তমান ইয়ালৈ যিসকল আহিছে, তেওঁলোকে ইয়াত যি টোল টেক্স যি বৃদ্ধি কৰিছে তাত ৰাইজৰ যথেষ্ট খং। কাৰণ মই এটা কথা ক'ব লাগিব যে ডিমৌৰ পৰা আমি সেই ভিজুৱেলসমূহ দেখুৱাম, ইতিমধ্যে আমি ৰাতিপুৱা ডিজিটেল পেজত আমি লাইভ দিছোঁ সেই বিষয়ত, গতিকে সেই ভিজুৱেলসমূহ আমি দেখুৱাম টোল টেক্স বঢ়োৱাত কি অধিকাৰ আছে চৰকাৰৰ, যিসমূহ ঠাইত বৰ্তমান একসকললৈকে পানী ৰাষ্ট্ৰীয় ঘাইপথত প্ৰকাণ্ড প্ৰকাণ্ড গাঁত, আৰু তাৰ মাজত ৰাইজে বিপদ সংকুলভাৱে অহা যোৱা কৰিব লগা হৈছে, তাৰপিছত টোল টেক্স বৃদ্ধি কৰিছে, গতিকে ৰাইজ কিন্তু ক্ষোভিত জয়ন্ত, আৰু আমি সেই ঠাইৰ পৰা পুনৰ গৈ পেলাই কিছু সময় পিছত পোনপটীয়া সম্প্ৰচাৰ কৰিম। নিশ্চয় সংযুক্ত হৈ থাকক নীলোৎপল, একেখিনি কথা আমি দবকাৰ পৰা আব্দুল হাকিম আছে টোল গেটৰ পৰা। আব্দুল, পুনৰবাৰ সংযুক্ত হৈছো, ইতিমধ্যে পূৰ্বৰ বুলেটিনত পোৱা 7:50 গুড মৰ্ণিং 18ত আপুনি ৰাইজৰ প্ৰতিক্ৰিয়া সংগ্ৰহ কৰিছে, বিভিন্ন দল সংগঠনে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, এইখিনি মুহূৰ্তত আৰু কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, ৰাজপথক লৈ, ৰাষ্ট্ৰীয় ঘাইপথক লৈ কি কয় ৰাইজে? হয় জয়ন্ত, ক'ব লাগিব ডবকা টলগেটত বৰ্তমান লাইভ চলি থকা অৱস্থাত এই বাহনখন পুনৰ উত্তপ্তৰ সৃষ্টি হৈছে। এই বাহনখন, এই স্কুটি চালকখন ইয়াত দুৰ্ঘটনাত পতিত হৈছে, পৰি গৈছে, আৰু যাৰ বাবে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ইয়াত দেখিছে ডবকা টলগেটত সঘনাই যোৱা নিশাও মাৰপিটৰ ঘটনা সংঘটিত হৈছিলে, এজন চালকক গুৰুলা গুৰুলৈকৈ মাৰপিট কৰিছিলে। ইয়াত দেখিছে কাজিয়াৰ সূত্ৰপাত হৈছে টল কৰ্মচাৰী আৰু স্থানীয় লোকৰ মাজত। আচলতে কি ক'ব, দেখা গৈছে সঘনাই ডবকা টলগেটত মাৰপিট হয়। ৰাস্তাটো বহুত দিন হ'ল, এই ৰাস্তাটো কমচে কম যিটো হেৰি এইফালে বাছটো বনাব লাগে, এইটোতো ইমান দিন হৈ আছে, মানুহৰ অসুবিধা হৈ আছে, এইটো অটোমেটিক যদি সেইটো জলদি ক্লিয়াৰ কৰিব লাগে, আজি মানুহ ইয়াত এক্সিডেণ্ট হৈ আছে, এইটো কি কথা? হয় জয়ন্ত, ক'ব লাগিব বাহনখন স্কুটিখন পৰি গৈছিলে স্কুটি চালক, আৰু বিশেষ ক'বলৈ যিটো ছাৰ্ভিচ ৰোড আছে ইয়াত ডবকা টোল গেটৰ ভয়ংকৰ দৃশ্য আপোনালোকে দেখিব। ইয়াত ছাৰ্ভিচ ৰোড, ইয়াত দেখিছে ছাৰ্ভিচ ৰোড ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে ডবকা। ইয়াত ছাৰ্ভিচ ৰোড নিৰ্মাণ কৰিব পৰা নাই বিগত কেইবাবছৰৰ পৰা, ইয়াত ছাৰ্ভিচ ৰোড যিহেতু ইমাৰ্জেঞ্চি ৰোড, এই ইমাৰ্জেঞ্চি ৰোড বৰ্তমানলৈকে জৰাজীৰ্ণ হৈ আছে, মেৰামতি কৰিবলৈ সক্ষম হোৱা নাই বিগত কেইবাবছৰৰ পৰা, আৰু যাৰ বাবে সঘনাই দুৰ্ঘটনা সংঘটিত হৈ আছে এইখন টোল গেটত। ৰাইজে কি কয়, ৰাইজ যথেষ্ট উত্তপ্ত এই মুহূৰ্তত, কি কয় ৰাইজ, যথেষ্ট অসন্তুষ্ট হৈছে এই বিষয়টোক লৈ? এই ৰাস্তাটো কমচে কম 20-25 দিন হৈ গ'ল, এইটো ৰাস্তা সদায় স্কুটিৰ কাৰণে, বাইকৰ কাৰণে, টমটম,
কি কয় অটোর এইবিলাকর কারণে এইটু রাস্তা দিয়া হয়েছে, সেই এইটু রাস্তাই বন্ধ করে থই দিছে। এতিয়া এইফালে গলে পটকে পড়ি যায় কিবা তাহলে কিবা একটা গেট টু অটোমেটিক কইছে, মানুষ পড়ি পেলায় অ্যাক্সিডেন্ট হয়ে আছে। হয় আর দলংগর লোক আছে, আপনি কি কবা আছেন? সকল ধর ঘটনা সংঘটিত হয়, এতিয়াও এক দুর্ঘটনা সংঘটিত হয়েছে। এতিয়া যে ঘটনা হয়েছে, ইয়া স্কুটি চালক এজন ইয়াত পড়ে গেছে। এই যে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে এইবোৰ বনাই দিব লাগিছিল নাই? এইবোৰৰ পৰা বহুত এই ধরনের অবস্থা, গতি দবকার ঠায়ে ঠায়ে তেনেকে ধরনের আছে, বিভিন্ন প্রান্তত কেনেকে আছে আমি নাজানো। গতি দবকার এই যে টুলগেটের কারণে সঘনাই কিন্তু দুর্ঘটনা সংঘটিত হয়, মানুষ কিন্তু মৃত্যু কাকুয়ালি লবলগিয়া হয়। গতি এটা যে সিসিটিভি ভিজুয়ালটা যদি ইয়ার যদি চায় তো সম্পূর্ণ ঘটনাটা ওলাই পড়ব। আর যাকালি একটা ঘটনা সংঘটিত হয়েছে ইয়াত, টুলগেটর তিনজন না চারিজনক কর্মচারীক আরক্ষিয়ে গ্রেপ্তার করেছে, আর কেবাগাও কিন্তু পলাতক হয়ে আছে। গতি কেবাগী যে পলাতক হয়ে আছে, গতি সেই তদন্তর আওতালে আনব লাগে। হ্যাঁ, ইয়া টোলগেট কর্মচারীক জবাবদিহি করেছে একাংশ রাইজে, ইয়া দেখিছে আপনাদের প্রত্যক্ষ করেছে, এক্সক্লুসিভভাবে নিয়োজিত প্রত্যক্ষ করেছে টোল কর্মচারীক জবাবদিহি করেছে সাধারণ জনতা, যার বাবে কব লাগবে সঘনায় দুর্ঘটনা সংঘটিত হয়। আর রাইজর প্রতিক্রিয়া লব বিচার দাদা, দাদা আপনি স্থানীয় লোক হয়? এটা বাইকও যাব নিদিয়ে, বড় গাড়ি যাব নিদিয়ে, সিহঁতে এইটো অটোমেটিক আছে, বাইক এটা এইটো পেলাই দিয়ে, বাইক এটা উল্টি পৰি যায়। এইটো কথা হলে কি সিহঁতে খুঁজালে ইহঁতে আমি কি জানো? তহঁতে নাজানো যদি ইয়াত কিয় ৰখি আছো? এইটো যুক্তি হল নেকি? আৰু বদনাম খালি ডবকা টুলগেট, ডবকা টুলগেট হয় কব লাগিব। টোল কর্মচারী টোল কর সংগ্রহ করে ঠিকে, কিন্তু কব লাগিব যে তেওঁলোকে যি সমূহ রাস্তা মেরামতি করিব লাগে, রাস্তা মেরামতি না করি আর যার বাবে জ্বলন্ত একটা দৃশ্য এই মুহূর্তে দেখিবলৈ পোৱা হৈছে। এয়া দবকা টোলগেটৰ সার্ভিস রোডৰ দৃশ্য, যত আব্দুল হাকিমৰ জৰিয়তে আমি এই মুহূর্তে দেখিছো, যত নেকি অতি দুরবস্থা, দুচকীয়া যান বাহন চলার তাত পরিবেশেই নাই, আর যাক এই মুহূর্তে এফালে টোল কর বৃদ্ধি করাক লৈ ক্ষোভিত হৈ পৰিছে যাত্রীসকল চালকসকল। নীলোৎপল পুনৰ আপোনাৰ কাষলৈ আহিছো। এগৰাকী যাত্রী ইয়াৰ পূৰ্বে আপুনি লগ পাইছে, হুজাইরপুরা আহিছে, যদি হুজাইরপুরা গুয়াহাটিল আহে তিনিখনক টোল প্লাজা অতিক্রম করব লাগিব, দবকা রহা আর সোনাপুর, এই তিনিখন টোল প্লাজা পার হওয়ার পিছত যদি পুনের আকো ঘরলৈ বা হুজাইলৈ উভতি যায় তেতিয়া হলে তেওর কি অবস্থা হব, তেওর জেপত পয়সা থাকিবগৈ নে? নিশ্চয় নিশ্চয় জয়ন্ত, সেই বিষয়টা তো আছেই যে জেপত পয়সা থাকিবগৈ নে নাই, কারণ তিনিখনক টুলগেট অহা যাওয়া করতে ছখন টুলগেটত কর দিব লাগিব। কিন্তু তাতকে ডাঙৰ কথাটো হৈছে যে টুল টেক্স দিয়ার পিছতো যি এক ভয়ঙ্কর যি পরিস্থিতির সৃষ্টি হয়, যি এক পথেৰে আহিবলগীয়া হয়, তেওঁলোকে সেই কথাটো লৈ পেলাই ক্ষোভিত। মই আমি বিভিন্ন লোকৰপৰা প্ৰতিক্ৰিয়া লবলৈ চেষ্টা কৰিছিলোঁ, তেওঁলোকে যথেষ্ট লোকে প্ৰতিক্ৰিয়া দিবও বিচৰা নাই, কিন্তু মই দেখুৱাইছোঁ বৰ্তমান এয়া যিসকল বাহন আহি আছে এই বাহনসকলৰ চালকে বৰ্তমান ইতিমধ্যে কৈছে যে যথেষ্ট বেয়া পথ, ইয়াত টোল টেক্স দিয়ার কোনো কথাই নাইকিয়া। আর সঁচা কথা কবলে গেলে জয়ন্ত, কিন্তু ভারতের অন্য প্রান্তর যুদ্ধ রাষ্ট্রীয় ঘাইপথ আছে সেই সময় রাজ্যের রাষ্ট্রীয় ঘাইপথে একবারে মিল নাইকিয়া, রাষ্ট্রীয় ঘাইপথ একবারে জরাজীর্ণ। কিন্তু জয়ন্ত, আমি ইয়াতক বেশি আমি গুরুত্ব আরোপ করিম যে রাষ্ট্রীয় ঘাইপথত বর্তমানে এককাল পর্যন্ত পানি হয়েছে, সেই ঠাইরপর আমি পরাপক্ষত পুনপতিয়া সম্প্রচার করবলে চেষ্টা করি, তারপর আমি দেখাবলে চেষ্টা করি। কিন্তু আমি আমি দেখুৱাইছোঁ বৰ্তমান যি টোল টেক্স দিবলৈ আহিছে, ৰাস্তা কেনেকুৱা পাইছে? ৰাস্তাৰ পৰা জাম আছে, বহুত বেয়া ৰাস্তা, বেয়া ৰাস্তা, এককালে কলৰ পানী, পানীটো গাঢ়িছে, আৰু টোল টেক্সটো বাঢ়িছে আজি, বাঢ়িছে, বাঢ়িছে, কি কয়, বহাব লাগে জানো? বহাব অধিকাৰ, বহাব নালাগে, মই দেখুৱাইছোঁ বৰ্তমান এয়া নীলোৎপল তাতোকৈ ডাঙৰ কথা, ইয়াৰ প্ৰভাৱ এতিয়া সৰ্বত্ৰে পৰা পৰিলক্ষিত হ'ব, বিশেষকৈ মূল্যবৃদ্ধিৰ ক্ষেত্ৰত অত্যাৱশ্যকীয় সা সামগ্ৰী পৰিবহণ মূল্যৰ গইনা লৈ এতিয়া অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি পাব, লাহে লাহে বাছ ভাড়া বৃদ্ধি পাব, ইয়াৰ দুৰ্ভোগ ভুগিব লাগিব এতিয়া সৰ্বসাধাৰণ ৰাইজে। নিশ্চয় নিশ্চয় সকলো ক্ষেত্ৰতে পৰিলক্ষিত হ'ব, ইয়াৰ প্ৰভাৱ পৰিব, কাৰণ যিহেতু বাছ ভাড়া বৃদ্ধি হ'ব। মই আপোনাৰ পৰা চেষ্টা কৰিম, ক'ৰ পৰা আহিছে আপুনি? হুজাইৰ পৰা আহিছোঁ।
বুজাই পৰা এখন টোল গেটত পইচা দিলে হয় আৰু এতিয়া দুখনত দিব হয় গুৱাহাটীত আৰু যাওঁতে আৰু এখনত দিব হয় ৰাস্তা কেনেকুৱা পাইছে ৰাস্তাটো বহুত বেয়া বহুত বেয়া বহুত এক ঘণ্টা ওপৰ লাগিছে আহোঁতে টোল টেক্স বহা অধিকাৰ আছে চৰকাৰৰ আছে অধিকাৰ আছে জানো নিশ্চয় মই দেখুৱাইছোঁ বৰ্তমান এয়া হোজাই পাইছে আপুনি যিটো কথা কৈছিলে যে ইতিমধ্যে দুখন তিনিখন টোল গেট পাৰ হৈছে যথেষ্ট অসুবিধা হৈছে আৰু এয়া মই দেখুৱাই আছোঁ বৰ্তমান এইদৰে যি বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে তেওঁলোক যথেষ্ট ক্ষোভিত আৰু তেওঁলোকে যি এই টোল টেক্স বঢ়োৱাক লৈ পেলাই কাৰণ যিহেতু যি জৰাজীৰ্ণ পথেৰে তেওঁলোকে অহা যোৱা কৰিব লগা হৈছে আৰু তাৰ ওপৰত যি ভোটৰ ওপৰত দানৰ পৰা আদি যি টোল গেট টোল টেক্সো বৃদ্ধি কৰিছে তাক লৈ বৰ্তমান ৰাইজ কিন্তু ক্ষোভিত হৈ পৰিছে জয়ন্ত নিশ্চয় ধন্যবাদ জনাইছোঁ নীলোৎপল লগতে আব্দুল হাকিম দুয়োগৰাকীকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত আমি ফুল স্ক্ৰীণত আমি দেখুৱাব বিচাৰিম এইখিনি মুহূৰ্তত টোল কৰ পূৰ্বৰ আৰু এতিয়া আজিৰে পৰা যি কাৰ্যকৰী কৰা হৈছে টোল কৰ কিমান পাৰ্থক্য বা কিমান এতিয়া বৰ্ধিত টোল কৰ ভৰিব লাগিব যিহেতু 5% বৃদ্ধি কৰা হৈছে আমি যদি সেই গ্ৰাফিক্সখিনি এই মুহূৰ্তত টিভি স্ক্ৰীণত লাভ কৰিব পাৰোঁ এয়া টোল কৰ বৃদ্ধি সামগ্ৰী কঢ়িওৱা বৃহৎ বাহন এবাৰত পূৰ্বৰ কৰ 865 পূৰ্বৰ কৰ 1300 নতুন কৰ 1375 একেদৰে লঘু যান বাহনৰ ক্ষেত্ৰত পূৰ্বৰ 135 নতুন 140 লঘু যান বাহন অহা যোৱা কৰাৰ ক্ষেত্ৰত পূৰ্বৰ 200 এতিয়া নতুন কৰ হ'ব 210 লঘু বাণিজ্যিক বাহন এবাৰত 215 নতুন কৰ 230 লঘু বাণিজ্যিক বাহন অহা যোৱা কৰাৰ ক্ষেত্ৰত পূৰ্বৰ কৰ 325 নতুন কৰ 345 বাছ ট্ৰাক এবাৰত পূৰ্বৰ কৰ 455 নতুন কৰ 480 অহা যোৱা কৰাৰ ক্ষেত্ৰত পূৰ্বৰ কৰ 680 আছিল এতিয়া নতুন কৰ হ'ব 720 বাণিজ্যিক 3XL এবাৰত পূৰ্বৰ কৰ আছিল 495 নতুন কৰ 525 অহা যোৱা কৰাৰ ক্ষেত্ৰত 3XLৰ ক্ষেত্ৰত পূৰ্বৰ 745 নতুন 785 কৰ ভৰিব লাগিব পূৰ্বৰ কৰ 710 নতুন কৰ 750 4x6XL গধুৰ যান বাহনৰ ক্ষেত্ৰত 4x6XL গধুৰ যান বাহন অহা যোৱা কৰাৰ ক্ষেত্ৰত এয়া আপুনি টিভি স্ক্ৰীণত দেখিবলৈ পাইছে নতুন কৰ সামগ্ৰী কঢ়িওৱা বৃহৎ বাহন 865 নতুন কৰ 915 আৰু টোল প্লাজাই আছে আমাৰ সাংবাদিকসকল এইখিনি মুহূৰ্তত যোৰাবাটৰ পৰা আমাৰ সাংবাদিক মৌচুম বৈশ্য আছে সোণাপুৰ টোল গেটত আমি আগবঢ়াম কেনেকুৱা ধৰণৰ ৰাইজৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মৌচুম সংযুক্ত হৈছোঁ আপোনাৰ সৈতে বৃদ্ধি পালে টোল কৰ আৰু মই বৰ্তমান উপস্থিত আছোঁ বহু বিতৰ্কিত সোণাপুৰ নাজিৰাঘাট টোল গেটত আৰু সোণাপুৰ নাজিৰাঘাট টোল গেটতো ৰাজ্যৰ অন্য টোল গেটৰ সমান্তৰালকৈ বৃদ্ধি কৰা হৈছে টোল কৰ আৰু নিশ্চয়কৈ উল্লেখ কৰিব লাগিব পূৰ্বতে যি 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হৈছিল 2022 চনত 2023 চনত তাৰ পৰিৱৰ্তে এইবাৰ 2024 চনৰ জুন মাহৰ অৰ্থাৎ জুন মাহৰ 3 তাৰিখ আজি 3 তাৰিখৰ পৰা মাজনিশাৰ পৰা আচলতে বৃদ্ধি কৰা হৈছে এই টোল কৰ আৰু নিশ্চয়কৈ এইটো নতুন টোল কৰৰ যি নিৰীখসমূহ এনেদৰে আঁৰি দিয়া হৈছে আৰু যি পূৰ্বৰ লঘু যি যান বাহন আছিলে লঘু যান বাহনত পূৰ্বতে যি 135 আছিলে তাৰ ঠাইত 140 কৰি দিয়া হৈছে আৰু তেনেদৰে আচলতে ভিন্ন যি লঘু যান বাহনকে ধৰি গধুৰ যান বাহন প্ৰত্যেকখন বাহনৰ ক্ষেত্ৰত আচলতে বৃদ্ধি কৰা হৈছে টোল কৰ সোণাপুৰ নাজিৰাঘাট টোল গেটত আৰু নিশ্চয়কৈ ক'ব লাগিব যি এই টোল কৰ বৃদ্ধিয়ে নিশ্চয়কৈ বজাৰতো প্ৰভাৱ পেলাব কাৰণ যিসমূহ স্থানীয় বজাৰে হওক বা মহানগৰীৰ পৰা উজনি অভিমুখী যিসমূহ বাহন যায় এই টোল কৰ টোল পাৰ হৈ যাব লাগে যাৰ পৰিপ্ৰেক্ষিতত এই যি টোল কৰ যি বৃদ্ধি পালে তাৰ সমান্তৰালকৈ নিশ্চয়কৈ ইয়াৰ প্ৰভাৱ বজাৰত পৰিব বুলি উল্লেখ কৰিব পাৰে আৰু আমি উল্লেখ কৰিব লাগিব দীৰ্ঘদিনৰ পৰা যে অভিযোগ আছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত যথেষ্ট অৱহেলা দেখা গৈছে বা ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন অংশত গাঁত হৈছে বিভিন্ন অংশত যাতায়াতৰ বাবে সুচল নহয় আমি যি টোল গেটত আছোঁ বৰ্তমান এই টোল গেটৰ পৰিৱেশ দেখাই আছোঁ এই টোল গেটতে আজি এই অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ আৰু নিশ্চয়কৈ এই পানী আছে ইয়াতে আৰু ক'ব লাগিব যে টোল গেটতে এই অৱস্থা আৰু টোল কৰ বৃদ্ধি কৰা হৈছে নিশ্চয়কৈ চিন্তনীয় বিষয় কাৰণ বৃদ্ধি হৈ আছে টোল কৰ কিন্তু সেই অনুপাতে আচলতে ঠিক হোৱা নাই ৰাষ্ট্ৰীয় ঘাইপথ আৰু যি ক'ব লাগিব দুৰ্যোগ ভুগি আহিছে দীৰ্ঘদিনৰ পৰা যাত্ৰীয়ে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে তেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই মই বৰ্তমান যি সোণাপুৰ নাজিৰাঘাট টোল গেটত উপস্থিত আছোঁ এই টোল গেটতে যি পথৰ দুৰৱস্থা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব
পথৰ দুৰৱস্থা আৰু এই টোল গেট এই পথৰ দুৰৱস্থা থকা এই টোল গেটতে বৃদ্ধি কৰা হৈছে টোল কৰ। আৰু নিশ্চয়কৈ আমি উল্লেখ কৰিছোঁ যে পূৰ্বৰ নিৰীখ আছিলে পূৰ্বৰ নিৰীখতকৈ বৃদ্ধি কৰা হ'ব টোল কৰ। আৰু নিশ্চয়কৈ এয়া বজাৰতো ইয়াৰ প্ৰভাৱ পৰিব। আৰু যি আমি উল্লেখ কৰিছোঁ যে উজনিৰ পৰা গুৱাহাটী বা গুৱাহাটীৰ পৰা উজনি অভিমুখী যি এই টোল গেটখন পোৱা যায় এই টোল গেটখনত মূল্য বৃদ্ধিয়ে নিশ্চয়কৈ বজাৰত প্ৰভাৱ পেলাব। নিশ্চয় মূল্য বৃদ্ধিয়ে বজাৰত প্ৰভাৱ পেলাব সেই আশংকা এতিয়া সৰ্বসাধাৰণ ৰাইজৰ। ধন্যবাদ মৌচুম, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে এতিয়া টোল প্লাজাত কৰ বৃদ্ধি কৰাক লৈ ৰাইজৰ মাজত তীব্ৰ ক্ষোভ অসন্তুষ্টিয়ে দেখা দিয়া পৰিলক্ষিত হৈছে। ৰাষ্ট্ৰীয় ঘাইপথ মসৃণ নোহোৱাকৈ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাকৈ এনেদৰে 5% পৰ্যন্ত টোল কৰ বৃদ্ধি কৰাত ৰাইজৰ মাজত এতিয়া হাহাকাৰ লাগিছে। ইফালে বানৰ বতৰ, চৌদিশে বান বিভীষিকা অব্যাহত আছে। ৰাষ্ট্ৰীয় ঘাইপথো পানীৰ তলত, এজাক বৰষুণ দিলেই এককাল পৰ্যন্ত পানী হয়। সেই দৃশ্য আমাৰ সাংবাদিকে পৰৱৰ্তী সময়ত দেখুৱাব ৰাষ্ট্ৰীয় ঘাইপথৰ কি দুৰৱস্থা। এই মৰণ ফাণ্ডত, ৰাষ্ট্ৰীয় ঘাইপথৰ নামত যি মৰণ ফাণ্ড, এই মৰণ ফাণ্ডত গাড়ী চলাই বিভিন্নজনে প্ৰাণ হেৰুৱাইছে, জমৰ যাতনা ভোগ কৰি আহিছে। আৰু তাৰ মাজত এতিয়া ভোটৰ ওপৰত দানপৰাদি টোল টেক্স বৃদ্ধি কৰা হৈছে। এতিয়া মূল্য বৃদ্ধিৰ জুয়ে দগ্ধ কৰিব সৰ্বসাধাৰণ জনতাক, সেই আশংকাটো ভুগিছে ৰাইজে। লাইভ আৰু আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।